আৰু খুৰা কি কয় শিল্পী কুমাৰ ভৱেশে? কিয় প্ৰতিমা বাইদে কি ড্ৰিংকছ কৰা নাছিলে নাজানো, ভূপেন হাজৰিকাই কি ড্ৰিংকছ কৰা নাছিলে প্ৰগ্ৰামত গান গাওঁতে? কুমাৰ ভৱেশৰ মুখত পুনৰ কাছ মাংস। দাদা হেৰি কাছ মাংস লাগিলে এখেতে কৈ দিব, এখেতে মেনেজ কৰি দিব পাৰে। আপিক কুমাৰ ভৱেশে কিয় ভাল পায়? ঐ আপি, এই আপি কি গান ভাল পায় কুমাৰ ভৱেশে? সানি লিওন কে জেসে হো চু স হে সোনা কাছে সোনা কাকি রাহিব বকুল তালর বিহুলো। আজি নিশা 9 বজাত দেবজিৎ তালুকদারৰ কণ্ঠ কেৱল আসাম টকছত।